আজি এই ভিডিঅ'টোত আপোনালোকে জানিব পাৰিব লেবাৰ আইডি কাৰ্ডখন কেনেদৰে আপোনালোকে ডাউনলোড কৰিব পাৰিব। সো অলৰেডি মই ভিডিঅ' বনাই ৰাখিছোঁ। এই ভিডিঅ'টো চাই পেলাই আপোনালোকে যদি এতিয়ালৈকে লেবাৰ কাৰ্ডৰ লগত ই শ্ৰম কাৰ্ডখন লিংক কৰা নাই তেতিয়াহ'লে এই ভিডিঅ'টো চাই পেলাই আপোনালোকে লিংক কৰি ল'বলৈ পাৰিব। বন্ধু-বান্ধৱীসকল, লেবাৰ কাৰ্ডৰ অফিচিয়েল ৱেবছাইটটো লিংক মই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত দি ৰাখিছোঁ। আপোনালোকে তাৰ পৰা গৈ পেলাই এই ৱেবছাইটটো ভিজিট কৰিবলৈ পাৰিব। এই পেজটোলৈ অহাৰ পিছত ইয়াত ঠিক কেনেকুৱা ধৰণৰ কেইটামান আপোনালোকে পপ আপ মেছেজ পাব। সো পপ আপ মেছেজকেইটা ক্ল'জ কৰিব। ক্ল'জ কৰাৰ পিছত আপোনালোকে পেজটো স্ক্ৰল ডাউন কৰিব। পেজটো স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াত আপোনালোকে দেখা পাব টেগ এপ্লিকেশ্যন। ইয়াত আপোনালোকে এপ্লিকেশ্যনৰ একনলেজমেণ্ট নাম্বাৰটো এণ্টাৰ কৰিব লাগিব। সো এইখন হৈছে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন। সো ইয়াত আপোনালোকে দেখা পাইছে নিজৰ যি একনলেজমেণ্ট নাম্বাৰ হয়, সো একনলেজমেণ্ট নাম্বাৰটো কপি কৰি পেলাই তাত আপোনালোকে ভৰাই দিব। ভৰাই পেলাই তলত যিটো ছাবমিট বটন দেখা পাই আছে, সো এই ছাবমিট বটনত ক্লিক কৰিব। ছাবমিট বটনত ক্লিক কৰাৰ লগে লগে ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব। ইয়াত আপোনালোকে দেখা পাইছে আপোনালোকে অনবৰ্ডিং কিমান তাৰিখে কৰিছিলে সকলোবোৰ ডিটেইলছ ইয়াত আপোনালোকে দেখা পাই আছে। সো আপোনালোকে যদি তলত মন কৰে ডাউনলোড আইডি কাৰ্ড বুলি এটা অপশ্যন দেখা পাই আছে আপোনালোকে ৰেড কালাৰ। সো আপোনালোকৰ নিজৰ আইডি কাৰ্ডখন ডাউনলোড কৰিবলৈ ডাউনলোড আইডি কাৰ্ডত ক্লিক কৰিব। সো ইয়াৰ পিছত আপোনালোকৰ সন্মুখত ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব। ইয়াত আপোনালোকে দেখা পাই আছে আপোনালোকৰ ৱৰ্কাৰ আইডি কাৰ্ড নম্বৰ আৰু লগত দেখা পাইছে লগইন OTP। সো লগইন OTPত ক্লিক কৰিব আপোনালোকে। ইয়াৰ পিছত আপোনালোকৰ ৰেজিষ্টাৰ্ড মোবাইলত এটা OTP আহিব আৰু সেই OTPটো ইয়াত আপোনালোকে ছাবমিট কৰিব। OTPটো ফিল কৰি পেলাই তলত ভেৰিফাই OTPত ক্লিক কৰিব। ভেৰিফাই OTPত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত ঠিক এনেকুৱা ধৰণৰ এটা ড্যাশবৰ্ড আহিব। সো ইয়াত আপোনালোকে সকলোবোৰ ডিটেইলছ চেক কৰিব পাৰিব। আপোনালোকৰ নাম, মেম্বাৰশ্বিপ ষ্টেটাছ, আপোনালোকৰ ছাবস্ক্ৰিপশ্যন কিমান তাৰিখে আপডেট কৰিছিলে, ৰিনিউৱেল ডেট, ৰিটায়াৰমেণ্ট ডেট, ৰেজিষ্ট্ৰেশ্যন ডেট, সকলোবোৰ ডিটেইলছ ইয়াত আপোনালোকে চেক কৰিব পাৰিব। সো এতিয়া আপোনালোকৰ নিজৰ আইডি কাৰ্ডখন ডাউনলোড কৰিবলৈ আইডি কাৰ্ডত ক্লিক কৰিব। ইয়াৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব। ইয়াত আপোনালোকৰ আইডি কাৰ্ডৰ নম্বৰটো দেখা পাব, আইডি কাৰ্ডখন জেনেৰেট হোৱাৰ তাৰিখটো দেখা পাব। ইয়াৰ পিছত ভিউ বুটাম দেখা পাব আৰু ডাউনলোড PDF দেখা পাব। ভিউ বুটামত ক্লিক কৰিলে আপোনালোকৰ আইডি কাৰ্ডখন চেক কৰিব পাৰিব আৰু ডাউনলোডত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ডিভাইচত আপোনালোকৰ নিজৰ আইডি কাৰ্ডখন ডাউনলোড হৈ যাব। সো আজি ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানেই, ধন্যবাদ।